অসম আৰক্ষীয়ে গুলি চালনা কৰা ঘটনা অত্যন্ত উদ্বেগৰ বিষয়। আমি অতি উদ্বিগ্ন আৰু অসম আৰক্ষী এনে কাৰ্যক আমি তীব্ৰ গৰিহণা দিছোঁ আৰু অসম চৰকাৰক এনে কাৰ্যৰ পৰা বিৰত থাকিবলৈ আমি কঠোৰভাৱে সকিয়াই দিছোঁ। আৰক্ষীয়ে যুৱকক গ্ৰেপ্তাৰ কৰিব পাৰে, ফুটপুচ কৰিব পাৰে, কিন্তু এতিয়া দেখা গৈছে যে আৰক্ষীয়ে যুৱকক গ্ৰেপ্তাৰ কৰে আৰু আৰক্ষীৰ হাতৰ পৰা ওলাই যোৱা বুলি আৰক্ষীয়ে গুলি চালনা কৰে আৰু এইটো এটা নিত্য নৈমিত্তিক ঘটনালৈ পৰিৱৰ্তিত হৈছে আৰু এই কথাটো কেতিয়াও প্ৰতিৰোধযোগ্য নহয়। নিৰ্বিচাৰে অসমীয়া যুৱকক গুলিওৱাৰ অধিকাৰ কাৰো নাই আৰু এনে কাৰ্যৰ পৰা অসম চৰকাৰক বিৰত থাকিবলৈ আমি কঠোৰভাৱে সকিয়াই দিছোঁ। আৰু আমি সুধিব খোজোঁ যে অসমত মুক্ত গুলিৰ ৰাজত্ব চলিছে নেকি? অসমত মুক্ত গুলিৰ ৰাজত্ব কিন্তু নচলিব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।